হেল্ল' এভৰিৱান, চমুজ ফুড গেলাৰীলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই এটা আমৰ আচাৰৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এই আচাৰটো মই ৰ'দত নিদিয়াকৈ বনাইছোঁ আৰু একেদিনৰ ভিতৰতে বনাইছোঁ। আহকচোন মইনো কেনেদৰে এই আচাৰটো বনালোঁ এবাৰ চাই লওঁ। ইয়াৰ বাবে মই লৈছোঁ আধা কিলো কেঁচা আম, সৰু চামুচেৰে আধা চামুচ পাঁচফোৰণ, আধা চামুচ কলা সৰিয়হ, এই দুইখিনি মই গোটাকৈ ব্যৱহাৰ কৰিম। আৰু লৈছোঁ ডাঙৰ চামুচেৰে এচামুচকৈ বগা সৰিয়হ, চফ গুটি, পাঁচফোৰণ, জনি গুটি, গোটা জিৰা আৰু সৰু চামুচেৰে এচামুচ কলা সৰিয়হ, ডাঙৰ চামুচেৰে 3 চামুচ নিমখ, আধা চামুচ হালধি, এচামুচ কাশ্মীৰী জলকীয়া গুড়ি, আধা চামুচ জলকীয়া গুড়ি, একাপ মিঠাতেল আৰু লৈছোঁ এচামুচ ভিনেগাৰ। প্ৰথমতে মই আমকেইটা ভালদৰে ধুই লৈছোঁ, তাৰ পাছত ইয়াৰ বাকলিবোৰ গুচাই লৈছোঁ। এতিয়া এই পিহনাখনেৰে আমকেইটা ৰুকি ল'ম। এয়া আমখিনি ৰুকি লোৱা হৈ গৈছে। এতিয়া এখন কেৰাহী গৰম কৰি লৈছোঁ আৰু গোটা মছলাখিনি কেৰাহীত দি দিছোঁ। এইখিনি কিছু সময় ভালদৰে শুকানে ভাজি ল'ম। মছলাখিনি ভজাৰ সময়ত গেছৰ ফ্লেমটো কমাই ৰাখিব। জুই বেছি হৈ থাকিলে মছলাখিনি তলৰ পৰা ধৰি আহিব। এয়া মছলাখিনি ভজা হৈ গৈছে। এতিয়া এইখিনি গৰমে গৰমে খুন্দি ল'লোঁ। মছলাখিনি একেবাৰে মিহি নহ'লেও হ'ব। এতিয়া একেখন কেৰাহীকে আকৌ গৰম কৰি লৈ তাত মিঠাতেলখিনি দি দিছোঁ। তেলখিনি গৰম হোৱাত তাত গোটাকৈ ৰখা পাঁচফোৰণ আৰু কলা সৰিয়হখিনি দি দিছোঁ। সেইখিনি ফুটাৰ পাছত তাত ৰুকি লোৱা আমখিনি দি দিছোঁ। এতিয়া এইখিনি কম জুইত কিছু সময় ভাজি ল'ম। এক মিনিটমান ভজাৰ পাছত ইয়াত নিমখখিনি দি দিছোঁ। লগতে দিছোঁ হালধিখিনি আৰু দিছোঁ কাশ্মীৰী জলকীয়াৰ গুড়িখিনি। কাশ্মীৰী জলকীয়াৰ গুড়িখিনিয়ে আচাৰটোত এটা ধুনীয়া ৰং দিব। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈ আকৌ অকণমান সময় ভাজি ল'ম। আমখিনি ঘনাই লৰাই থাকিব, নহ'লে তলত লাগি ধৰিব পাৰে। এয়া দেখিছেনে, আমৰ ৰংটো সলনি হৈ আহিছে। আমখিনি যদি বেছি টেঙা থাকে তেনেহ'লে ইয়াত আপোনালোকে অকণমান চেনিও যোগ কৰিব পাৰে। আমৰ পৰা তেলখিনি ছেপাৰেট হৈ আহোঁতে তাত খুন্দি লোৱা মছলাখিনি দি দিছোঁ। একেলগে ইয়াত মই জলকীয়া গুড়িখিনিও দি দিছোঁ। যিহেতু মই বেলেগকৈ জলকীয়া ব্যৱহাৰ কৰা নাই, সেয়েহে আচাৰখিনিত জ্বলা সোৱাদ আনিবৰ কাৰণে এই জলকীয়া গুড়িখিনি মই ব্যৱহাৰ কৰিছোঁ। গোটেইখিনি ভালদৰে মিহলাই দি আকৌ 2 মিনিটমান সময় এইদৰে লৰাই লৰাই ভাজি আছোঁ। এই আচাৰটো বনাই লগে লগেই খাব পাৰি। একেবাৰে শেষত ইয়াত ভিনেগাৰখিনি দি দিছোঁ। ভিনেগাৰ দিলে আচাৰখিনি বেছিদিন ভাল হৈ থাকে। গোটেইখিনি ভালদৰে মিলাই দি গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এয়া আমাৰ অতি সহজতে আৰু অতি কম সময়তে বনাব পৰা আমৰ আচাৰ ৰেডি হৈ গৈছে। এই আচাৰ ৰুটি, লুচি বা ভাতৰ লগত খাবলৈ খুবেই ধুনীয়া লাগে। আপোনালোকে যদি এনেদৰে বনোৱা নাই তেনেহ'লে বনাই চাব, খাই চাব আৰু কেনেকুৱা লাগিল মোক জনাবলৈ নাপাহৰিব। এতিয়া এটা শুকান আইনাৰ বটলত আচাৰখিনি থৈ দিছোঁ। আচাৰ সদায় আইনাৰ বটলত থ'ব লাগে আৰু চাব যাতে পাত্ৰটোত অকণমানো পানী লাগি নাথাকে, নহ'লে আচাৰখিনি ভেঁকুৰি যাব। একেদৰে যিখন চামুচেৰে আচাৰ উলিয়াব সেইখনো একেবাৰে শুকান হ'ব লাগে। আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেনেহ'লে পুনৰ আন এটি নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ।